কম সময়ের ভিতরে একটা নর্মাল খাওয়ার বহু দেরি লাগবে একটু ফুলটা তুলবল কারণে ইয়ার তুলি অল্প জলদিকে হয় আর এই বস্তুটাই মেন আর ফুলের কারণে দা আহি গলি কারি আঙলপরা ঘরপরা আহিলো আহি পালো ফাইনালি মোর ভাল লাগলে এটা ঘর গই নেকে কি কি আরিলি মোর কারণে কিবা আনিছো মাছ আনিছো ডাঙর মাছ মায়ে জালৰ পৰা উঠাই দিছে পুখুৰীৰ পৰা বা মায়ে বান্ধি দিছে মই একো কৰা নাই আৰু কচু আৰু বিন দেউতাই লগাই থোৱা বিন লৈ আনিছো অঁ মৰম কৰিবই লাগিব মৰম কৰিবই লাগিব ন ঠিক আছে কৰিলে কেনেকুৱা হ'ব কেইটামান বাজি আহি পালি আজি 11টামান বাজিতে আহি পালো দে থাকিলে লগত তাই ঘৰৰ পৰা আহিছে কাৰ্বি আংলৰ পৰা জাষ্ট অলপ আগত আহি পাইছে মই বাইদেউ আহি না এটা বাইকৰ ৰুমত আছিলে তাকে লৈ যাওঁ আপোনালোকক লগ পাই আছোঁ ৰুমত ঠিক আছে বাই বাই হেল্ল' বন্ধুৰা মই এতিয়া বাইদেউৰ ৰুমত আহি পাইছোঁ তাত আপোনালোকক তাঁতশাল দেখাম বুলি আহিছোঁ এই বান্ধৱীৰ লগত এই বান্ধৱীজন চাহ কিবা তুলি আছে আমাৰ শিকি আছে বাইদেউৰ তাঁতশালত ববলৈ কাৰণে শিকি আছে আপোনালোকক কি কি হয় মই দেখুৱাই আছোঁ হা ইয়াত কেনেকৈ কেনেকুৱা তাৰমানে ইয়াত কি হয় নৰ্মেল খাল যে আমি নৰ্মেল খাল পাতোঁ ন তাতকৈ অলপ সুবিধা হয় তাৰমানে ববলৈ কাৰণে ফুলকেইটাও ডাঙৰ ডাঙৰ হয় আপোনাৰ তুলিবৰ কাৰণে ভাল সুবিধা হয় কাৰণ ওপৰত অলপ আমাৰ নৰ্মেল খালতকৈ বেলেগ সেই বান্ধৱীজনীয়ে ট্ৰাই কৰি আছে বাইদেউৰ তাঁত খালত কি আছে সি জানে অলপ চলপ আগৰ পৰা বুজি থাকে আমাৰ নৰ্মেল খালত যদিহে তাঁত খালৰ কাপোৰ ভালকৈ বোৱা বিষয়ে জানিব মন এই বান্ধৱীজনীৰ এটা চেনেল আছে তাঁত খালৰে মই আপোনাক ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম বাৰু তাত যাই কিনে আপোনালোকে তাঁত খালৰ বিষয়ে কিছু কথা শিকিব পাৰিব আৰু জানিব পাৰিব তাত যাই কিনে ছাবস্ক্ৰাইব কৰি ল'ব সেইটো চেনেলটো এইটো এইটো বস্তুটো দেখিছে নহয় এই বস্তুটোৱে মেইন আৰু ফুলৰ কাৰণে এই বস্তুটো মেইন তাৰ লগতে ফুলৰ দুটাই তাৰপাছত এনেকুৱা ফুল হয় এইকেইটা ফুল সেই বান্ধৱীজনী তুলি আছে চা এনেকৈ উঠে বঢ়িয়াকৈ এনেকৈ সোমাই দিব লাগে নৰ্মেল খালে কিন্তু অলপ এডভান্স হয় আমাৰ নৰ্মেল খালতকৈ এইটো ফুল তোলাটো এডভান্স হয় আৰু বাকী চব একে বোৱা চোৱাৰ পৰা আদি কৰি গোটেইখিনি একে এইটো একবাৰ গছকি এনে উঠাই দিলে হৈয়ে গ'ল এতিয়া আৰু এবাৰ নেক্সট বাৰ ফুল উঠালেই তই কাপোৰ বব জানো জানো কি অঁ কেনেকৈ বহি আছো নবা নাজানিলে বাইদেউৰ পৰা শিকি আছো দা হয় নেকি আজিলৈ কেইটা কাপোৰ বুলি একটাও পোৱা নাই তই শিকি আছো তাৰমানে ভাল লাগিছে না বুঢ়ী নাই সহজ ন ববলৈ নৰ্মেল খালৰ নেকি হয় না বেলেগ কষ্ট কম হয় ন যোনকেইটাৰ লগত ফুল তোলে এইটো বস্তুকেইটা এইকেইটা এতিয়া গাত গাত দেখিছে ন এইটো বস্তুটো এইকেইটা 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 গোটেইখিনি এই চাহ খাই ল চাহ নাখাও হে বহুত দিনৰ পিছত কাটা বিস্কুট লগৰ বাইদেউৱে চাহ বনাই দিছে খাম এতিয়া এয়া এতিয়া কাপোৰ বৈ আছে ইয়াৰ কাটা বিস্কুট লগত চাহ বনাই দিছে এইটো খাই কিনে আপোনালোকক লগ পাই আছোঁ ঠিক আছে এনেও গম পায়েই চবেই আৰু নতুন নতুন হ'লে একেবাৰে পূৰা বুম বুম লাগে না কি কয় এতিয়া নতুন যে বু বু লাগি আছে ন বুজিল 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 ধৰ্মেশ্বৰ বৰ একদম বাইদেউৰ ল'ৰা কি খেলিলি কোনে জিকিলে মাৰ্বল খেলিছিলি চাওঁ চাওঁ দা কেইটা জিকিলি লগৰটোকে হেৰাই দিলি নেকি লগৰটো তোমাৰ হেৰাই দিলে নেকি হে হাৰি গ'লা কেইটা হাৰি দিলে কেইটা হেৰাই দিলে দহটা এ লগৰ লগৰে হাৰাই দিলে দেই তোক কিয় হেৰাই দিলিনো হাৰি গ'লি যে কিয় হেৰাই দিলে আৰু তোক ন দুখ লগা নাই লগা নাই দুখ লগা নাইকা দেখা পাইছোঁ নাই লগা ন এনেকুৱা হয় ফুলকেইটা এনেকৈ উঠাই উঠাব পাৰি ইমান ধুনীয়া ধুনীয়া হয় না কম সময়ৰ ভিতৰতে এটা নৰ্মেল খাৰত বহুত দেৰি লাগিব এইটো ফুলটো তুলিবলৈ কাৰণে ইয়াত তুলিলে অলপ জলদিকে হয় আৰু ঠিক আছে এতিয়া আমি যাওঁ ব'ল যাওঁগৈ আৰু যাওঁগৈ আমি দেৰি হৈছে চাউ খালোঁ ভাতটো খালোঁ চব খালোঁ এতিয়া ইয়াৰ পৰা যাওঁ এতিয়া বাই বাই